এড্রেসটো নতুন এটা ভিডিও মাজলে পল্লব গগৈ নিলে আপোনাক স্বাগতম জানাইছো মানে বহুত দিন আপোনাক ভিডিও দিব পৰা নাই তাৰ বাবে আপোনাক সৰি আৰু যি সকলে নতুনকে মোৰ চেনেল আহিছে সাবস্ক্রাইব হৈছে তেওঁলোকক অশেষ ধন্যবাদ আৰু আজি আপোনালোকক মই এটা ভিডিও দেখুৱাম মানে আজিকালি যিহেতু আপোনালোকে জানে মানে ফেসবুকত বহুতো মানে জাবৰ গোট খাই গৈছে মানে ছচিয়েল মিডিয়াত তাহাঁতৰ যাতে তাহাঁতৰ কাৰণে আং বাং কৰি নাচি দেখাব মানে তেওঁলোকক অলপমান মানে ধেমালি কৰোঁ আহক সকল এইজনলে মন কৰিলে আৰে তোৰ বুকুত জুই লাগি পেলাই কিহে পালে বাৰু তোক হা কিহে পালে বাৰু ধুনীয়া নাচিছা আৰু এনেকে যে আগলৈ তুমি সদায় নাচি থাকা আৰু ইমান ধুনীয়া নাচিছা কেনেকে নাচিছা আকৌ দেখাই দিয়া কঁকালে ভাঙি দিয়া অলপ অলপ ধুনীয়াকে তই যে শিখৰ খাব পাৰিছ আৰু ভয় নকৰাকে মজা মজা বা বেটা বা আৰু দিয়াজনক কম নহয় কিন্তু দেই এইটো মানে দিছে তুমি দি দিছা তোমাৰ ঘৰত কোনো ভাইটি নাই হা কোনো নাই তোমাৰ সৰু ল'ৰা ছোৱালী তুমি আছানে নাই তোমালোকৰ ঘৰত ঠিক কৰিছা তোমাৰ নেদেখে তুমি খুৱাই দিছা বচ খাইছা আৰু একদম মজা বিন্দাছ অকল আৰু খাব লাগে শুব লাগে আৰু পঢ়িব লাগে নেকি তুমি কি কৈছিলা আকৌ এবাৰ কোৱা বন্ধু বান্ধৱী গ'ল আৰু এজনলৈ মন কৰাচোন বাৰু আৰু এখেতে মানে মোবাইল হ'ল বুলি আৰু চবৰে মোবাইল আছে ন মোবাইল হ'ল বুলি আৰু গাৰ্লফ্ৰেণ্ডৰ লগত পুৰা বিজি থাকে মানে হাল বাই থাকোঁতেও বিজি থাকে আৰে ভাই তুমি যদি ছোৱালী পোৱা নাই পোৱা না মই তোমাক কটাই দিম তুমি কিয় কিয় চিন্তা কৰিছা বাৰু হালতো যাব লাগে মানে এখেতে এৰিবই নোৱাৰে চাগে দেই মই যি দেখিছোঁ মানে তেখেতে মানে হাল বাই থাকোঁতেও মোবাইলটো ৱাহ মজা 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 ৰাখি মুঠত সামৰি মই তোমাৰ হিয়াৰ লগত দেৱীসকল ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো দবাই দিব